অব ভাত হৈছে নে নহৈছে ভাত পেকেটে দিয়কচোন আপুনি ওলাই আহিছে নে মই সোমাই যাওঁ আচাৰ দিব কেঁচা পিঁয়াজ আলু ভাজি আৰু দালিত মেনু অকণ চেপি দিবচোন তেতিয়া পোৱা খাই ভাল কম দিম চানিছে মই খাওঁ বুলি লুকাই থৈছে মই হবলা মেকুৰী কম আছে য'তে বস্তু লুকাইছে মই তাতে পাইছো বহুত দিনৰ আগতে আনিছে কম দিম গোধাই গৈছে গোধাই যোৱাৰ আগতে খাই পেলোৱা ভাল হয় বহুত কা কম দিম আছে বহুত ভুল লাগিছে তই কিয় ইমান তেটো ফালি আছ আজি বহুত মৰম লাগিছে বোৱাই বহুত মৰম লাগিছে গোসাঁইটো মাৰিম একদম এক্টিং চাচোন তাৰ ভাতটো খাবলৈ দি আছো ভাত মোৰ হলে চাটনিকণ পিচিবলৈ আছে মুকুদাদা আহি পালে একেলগে দিম ৰ মই চাটনি পিছোগে বহুত কা কম দিম আছে ঐ মোহন কি হ'ল কি হ'ল হাঁহি আছা কিয় চাৰিটা মানুহে হাঁহি আছে চাৰিটা কোন চাৰিটা চাৰিটা একেলগে কথা কৈছে কি হ'ল ঐ চাৰিটা একেলগে খোৱা হৈছে পাগলটো মোহন অ ল'ৰা কলে গলি এই মোহন মোহন ই কলে গলগে এইটো কি ল'ৰা নহয় মোহন এ মোহন তেৰা হৈছে কি এই মানুহ চাই আছে মই লাগিছিলে মই কি কৈছ আপোনাক বহুত ভাল পাওঁ গম পাইছো কিন্তু হৈছে কি কান্দিছ কিয় তই আপোনাক নিজৰ পিতেকৰ নিচিনা ভাল পাওঁ মইতো পুতে নেকি পিতে যিয়ে জোৱাই চব আছে মোহন তই যাচোন যা ইয়াৰ পৰা যা বহুত ভাল পাওঁ গম পাইছো সেইখিনি কথা বহুত বাৰ কলি তই আপোনাৰ চাকৰি এইটো কিন্তু মৰিব লাগিব সন্মান যিখিনি আছে সেইখিনি আপোনাক টুপি বুলি ভাবিছো মইতো যাছো মই বহুত ভাল যাও চিকোৱা কৈছা আপোনাৰ চুলে কোনাইছে পইচা মে বহুত ভাল পাওঁ বেটা বেটা কি চাই আছা এনেকে বেটা কি কৈছা তুমি তোমাৰ মাতটো দেখোন বৰলে নাই কি হ'ল বেটা বেটা এইবাৰ খালে নেকি বেটা নাউন হ'ল দুই প্ৰকাৰ এক হ'ল কমন নাউন এণ্ড প্ৰপাৰ নাউন পাপাৰ নাম কা পাপাৰ নাম আছে পাপাৰ নাম কা পাপাৰ নাম আছে মোৰফালে চোৱাচোন হা কচোন হা ক
ইয়াৰ কাৰণে আজি আমাৰ ক্লাছটো তেল হ'ল কি খালা তুমি হা কমন লৈছিলে পাপাৰ নাম কি কৈছে সি নিজে বুজা নাই কৈছিলে পাপাৰ নাম হেই, তই ক'ত পাপৰ খাইছ মই নাম কি জানো কি হ'ল কেকেটা আৰে কি হৈছে হা নাওনক তই আহিছো আজি কিন্তু ক্লাছটো কৰি কিবা এটা ভাল লাগিল খুব ভাল লাগিছে নাউন দুই প্ৰকাৰ কমন নাউন আৰু প্ৰপাৰ নাউন কি নাম নাম মাৰি আছ এটাই চেল পেলাই আছে তই দুটাই ভুন ফুনাই আছ এটাতো বাইরে যোৱাৰ কাৰণে পাগল হৈ গৈছেগে মই পঢ়া কথাহে কৈছো এই এটাতো পানী দি তত্ত্ব পোৱা নাই একেবাৰে কোনে মাৰিছে কোনে মাৰিছে কি হৈছে Heads up! Will you raise that? Will you raise it? Heads up, sir. কি হলে চাও মোৰ দুখ খাই খাই গৈছে যে কি হ'ল গা বেয়া লাগিছে কি হ'ল মোক কচোন Oh, sir, মোৰ লগৰ লৈছে হা অ' ছাৰ তাৰপিছত মোৰ লগৰ ল'ব লৈছে মোৰ লগৰ লুকুৱাইছে কৈছে হা হয় নিশ্চয় এইটোতো ডাঙৰ কথা হৈ গ'ল ইগৰাহিটো আহিলে মানে দে উঠোন উঠোন কি বলকিছে একো গমেই পোৱা নাই এই পৰিবি ভালকে ভাল হৈছে বুলি আছে হ'ব তই উঠছোন কি মোৰ যে অ আপুনি চুলে হৈছে এই যে কাৰ্ডে চিলে হৈছা ওলাইছে যাচোন যা ধৰি যা আল্লাহ বিচা বেয়া বস্তু খালে পাৰ পিতাই একদম পিতাই ল'ৰা এতিয়া বেয়া বস্তু খালা নেকি ক'ৰবাত আৰে আলুৰ বাপ চালু কি তাৰ ডং ইটা হা কি হৈছে তাৰ আৰে তাৰ ডং চাও না আৰে কি হ'ল ওচা কেনেকুৱাটো কৈছে এই হালা কিতা ডং বাইরে গিয়া খৰগে যা তাৰ ডং বেকচন চাও না হালা বাইরে গিয়া খৰ এইটো চিধা লৈছিল কি হ'ল আগতো চিধা লৈছ বেকা হৈছে তই চিধা হৈ ল আগতে তই কিবা খালি ন একদম ধুনীয়া পিঠা একদম ধুনীয়া পিঠা ক'ত খালি কচোন কাৰ লগত খালি জিভা ঘূৰিছেনে চিধাকে কোনে চিলা দুটা কোনে চিলা কি মোক এনালিজ কৰিব লাগিব কি পাঁচটা চিলা কি কৈছে শুনা দিছো ক'ব দে তিনটা লৈ দিলে হিচাপ কি হৈছে মানে নাই নহয় চেল হা
চেন চলা কি চেইন চেন কি কৈছা ভালকে কচোন চেন ইৰাদক ও মাইৰে তাৰে জিন ভূত ধৰছে মনত কৈ এই নহয় মদৰ গোন্ধটো পোৱা নাই জানো নিচাতে কৈছে এই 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 মই মোলে চা মই কেকে চা এই পিতাই এই তই কাৰ লগত খালি কাৰ লগত খাব লাগে আৰু ডাঙৰ পৰা শিকিছে চাগে তাৰ দোকানতহে মদৰ আড্ডা নিকটা কিন্তু হয় আমি এনে থাকে হস্পিটেললৈ লৈ যাম বোলো আহকচোন ছাৰ আজি মই গেটতে কমপ্লেইন মাৰি চাই থাকা চাওকচোন ল'ৰাটো কেনেকুৱা হৈ গৈছে পানী খাওক ক'ত যায় আপুনি হে গেটতে সেই ছাৰ টুপি পিন্ধাবগে ঐ কিনা চাওকচোন ইহঁতে চাওকচোন ঐ বহু দিনৰ মূৰত লোকেল পেচেণ্ট খাইছো তোৰলোকৰ লগ তা তই খা আকৌ কিবা এটা খাবলৈ মন আছে কিন্তু মনত পৰি যায় চা দুখ কৰি নাথাকিবি ভালহে টেক্সৰ পৰা বাচিছ আজি এটা কথাই গম পাইছো লোভেই পাপ পাপে মাংস ভাত চা এই ক'ত তলকে ঘূৰি ফুৰিছ মোৰতো ইমান বিষাইছে ফাটি যা কৈছে সেইকাৰণে আঠা এটা কিনি আনিছো চাহ জইন লাগিবনে আপুনি মোৰ জীৱনটো শেষ কৰি পেলালে চাহ কি কৰিলো মই গেলা বস্তুবিলাক ঘৰত থৈ দিছে মই কম দিমছো বুলি খাই দিছো এতিয়া ফাটি যা কৈছে চাহ এইফালে দে মাথাটো কেনেকুৱা পালি টেষ্টটো মোক কচোন বহুত বেয়া লাগিছে চাহ নহয় এনেই তোক খোৱাৰ পিছত কেনেকুৱা লাগিছে এইটো কচোন কিবা যে বকি আছিলি মুখখনে কৈছা খোৱাৰ পিছত মানুহটো মই দুৰ্বল হৈ গৈছো তাৰপিছত বহুত সৰুলে মই ঘূৰি গৈছো চাহ বহুত সৰু কথাই মাথাত মোক এফেক্ট কৰিছে কেনেকুৱা মানে এই যে হস্পিটেলৰ কথা যে কোনবিলাক মই যে জন্ম হৈছো জন্ম হোৱাৰ পিছত নাৰ্ছৰ হাতত দি দিছো বেছি সৰুৰ পৰা মনত পৰিলা হয় চাহ আৰু পাব লাগে যদি সেইদিনা ধলং পলংকে পৰি কৰবাত মাথা ফাটিলহেঁতেন এতিয়া চিন্তাই নাছে এতিয়াতো মই লৈ আহিছো